Rangdali 2017 পঞ্চম স্থানত আছে পিঙ্কি বড়ো কার্বি আংলাং এবাৰ পঞ্চম স্থান পিঙ্কি বড়ো চতুর্থ স্থানত আছে গীতুমণি হালৈ ঢেকীয়া জুলিৰ গীতুমণি হালৈ তৃতীয় স্থানত আছে পাপৰি সোণোৱাল তাই দুলিয়াজান বিটুপি গগৈ আৰু কুইন কোঁৱৰ দুইগৰাকীৰ মাজত কোন প্ৰথম হৈছে ঘোষণাটো কৰি দিওঁ বেছি সাসপেন্স হৈ যাব প্ৰথম পুৰস্কাৰ লাভ কৰিছে বিটুপি গগৈ আৰু কুইন কোঁৱৰ দ্বিতীয় ভাল লাগিছে প্ৰথমে মই বিচাৰক মণ্ডলীক ধন্যবাদ জনাইছোঁ ভাল লাগিছে এতিয়া আমি পুৰস্কাৰ দিবলৈ অনুৰোধ জনাইছোঁ নৰেশ জেন এভৰিডে চল্টৰ এম ডি আৰু বিজুদা অকণমান সহযোগ কৰি দিব লগত অকণমান ওচৰলৈ আহি দিব লাগে এতিয়া মূল বস্তুটো দিয়াই নাই মূল বস্তুটো এতিয়া নৰেশজী বিটুপি গগৈ 50,000 অনলি ৰাংঢালী 2017ত 50,000 টকা লাভ কৰিছে বিটুপি গগৈয়ে 2017 আহি গ'ল 2016টো পাহৰিলে নহ'ব মধুস্মিতাকো আমি সম্ভাষণ জনাব খুজিছোঁ আমাৰ দ্বিতীয় পুৰস্কাৰ লাভ কৰিছে কুইন কোঁৱৰ ডিব্ৰুগড়ৰ কুইন কোঁৱৰক শুভেচ্ছা জনাইছোঁ আৰু বিজুদাও শুভেচ্ছা জনাইছে আকৌ এইবাৰ আমি তৃতীয় পুৰস্কাৰ পাপৰি সোণোৱাল তাই নাৰ্জী আহিয়ে একেলগে আমি গীতুমণি হালৈকো দিম গীতুমণি হালৈ অৰুপৰা হওক অৰুপৰা হওক একেলগে আমি পঞ্চমগৰাকী পিংকী বৰক দিওঁ নৰেশজী থোৰা আপি হেল্প কৰি দিয়ে অৰুপৰাকো আমি শুভেচ্ছা জনাইছোঁ বিটুপি গগৈ কুইন কোঁৱৰ পাপৰি সোণোৱাল তাই গীতুমণি হালৈ পিংকী বড়ো সকলোকে শুভেচ্ছা জনাইছোঁ আৰু মঞ্চত থকা নৰেশ জৈন বিজু ফুকন ডাঙৰীয়া কৃষ্ণমণি চুতীয়া প্ৰাণজিত শইকীয়া অৰূপ বৰা সকলোকে ধন্যবাদ জনাইছোঁ মধুস্মিতা দিহিঙীয়া পুনৰ শুভেচ্ছা জনাইছোঁ ডি ৱাই বিহুৰাণীও হৈছে